মানে পিজি বেংকৰ পৰা 5 লাখ টকা উলিয়াই লৈছিলোঁ উলিয়াই মই গাড়ী ৰাখিছিলো মোৰ গাড়ীখন ৰাখিছিলো আপোনাৰ এই জইণ্ট ডিৰেক্টৰ অফিচৰ ভিতৰত যে বেংকৰ পৰা দৰ্জাখন খোলা গেল খোলা যোৱাৰ লগে লগে মই আৰু দৰ্জাখন খোলা খোলা টান মাৰি চাওঁতে বাহু পইচাটো নাই মোৰ মানে পিজি বেংকৰ পৰা 5 লাখ টকা উলিয়াই লৈছিলোঁ উলিয়াই মই গাড়ী ৰাখিছিলোঁ মোৰ গাড়ীখন ৰাখিছিলোঁ আপোনাৰ এই জইণ্ট ডিৰেক্টৰ অফিচৰ ভিতৰত তো জইণ্ট ডিৰেক্টৰ অফিচত ৰাখি মই গেলোঁ যাই বহাৰ বহি মানে পইচাৰ কথা মই লেফ্ট ছাইডত মানে চিটত থৈছোঁ আৰু ৰাইট ছাইডে মই বহি গাড়ীখন বেক কৰবা লওঁতে একজন মানুহে কৈছে কি আপোনাক কিবা কি ক'লা মই ঠিক বুজি নাপালোঁ তাৰপিছত গাড়ীৰ পৰা মই নামি মই কি টায়াৰটো পামচাৰ বুলি ক'লা নেকি না কিয়ে যাই চাওঁ যে তাতে 10 টকা লোত মানে মোটামুটি 70 টকামান পইচা পৰি আছে পৰি থকাৰ পিছত মই বোলো কি হ'ল পইচা এটা দিওঁ বাটলি আনি মই মোৰ পইচা নহয় যি নহওক তাতে থৈ দিলোঁ আৰু গাড়ীৰ ভিতৰত থৈ যে মই গাড়ীখন বেক কৰবালোঁ ইফালে দৰ্জাখন তাৰমানে খোলা আছে খোলা মানে একদম হেৰি নহয় এনেই হেৰি কৰি থৈ দিছে যে বেক কৰবালোঁ দৰ্জাখন খোলা গেল খোলা যোৱাৰ লগে লগে মই আৰু দৰ্জাখন খোলা খোলা টান মাৰি চাওঁতে বাহু পইচাটো নাই মোৰ পি জি বেংকৰ পৰা আসাম গ্ৰামীণ বিকাশ বেংক বিশেষ মানে কিবা মই ঘৰৰ কাম কৰি আছোঁ আৰু মোৰ তাতে কিবা এটা হেৰি অৰ্ডাৰৰ কাম কৰি আছোঁ তাতে কৰ্মচাৰীবিলাকক পইচা দিব লগা আছোঁ আজি মোৰ তাৰমানে একমাহ ধৰি মই কৰ্মচাৰীক পইচা দিয়া নাই মই তাতে 15-20 চলি কাম কৰি আছে মোৰ তাতে তাহাৰ পইচা দিব নাই পইচা হৈছে গোটেই পইচাটো দি দিব লাগে সেই হিচাপতে গাড়ীৰ ওচৰত এজন সৰু একজন মানুহ আহিছিলে মানুহজন মানে মানে লেবাৰ টাইপৰ আৰু মানে একদম মানে মস্ত এটা হেৰি নহয় হাই ফাই মানুহ নহয় এখন হাতত বেগো লৈ আছে তেখেতে যিটো ক'লাগে পইচা পৰি আছে বুলি অন্তৰ্ধান হৈছে তেওঁক দেখাই নাপালোঁ এছাহাৰ দাখিল কৰিব আহিছোঁ মই নিশ্চয় বেংকৰ পৰা ফ'ল' কৰিব বেংকৰ পৰা ফ'ল' কৰিছে আসাম গ্ৰামীণ বিকাশ বেংক 5 লাখ আছিল মই ঘৰৰো কাম কৰি আছোঁ ইফালে কৰ্মচাৰীবিলাকক দিব লাগে পইচা এনেন কৰি আছে একমাহ ধৰি মই তাত পইচা দিব পৰা নাই সোণ দাস মানে পি জি বেংকৰ পৰা 5 লাখ টকা উলিয়াই লৈছিলোঁ উলিয়াই মই গাড়ী ৰাখিছিলোঁ মোৰ গাড়ীখন ৰাখিছিলোঁ আপোনাৰ এই জইণ্ট ডিৰেক্টৰ অফিচৰ ভিতৰত যে বেক কৰবা লৈ দৰ্জাখন খোলা গেল খোলা যোৱাৰ লগে লগে মই আৰু দৰ্জাখন খোলা খোলা টান মাৰি চাওঁতে বাহু পইচাটো নাই মোৰ মানে পি জি বেংকৰ পৰা 5 লাখ টকা উলিয়াই লৈছিলোঁ উলিয়াই মই গাড়ী ৰাখিছিলোঁ মোৰ গাড়ীখন ৰাখিছিলোঁ আপোনাৰ এই জইণ্ট ডিৰেক্টৰ অফিচৰ ভিতৰত তো জইণ্ট ডিৰেক্টৰ অফিচত ৰাখি মই গেলোঁ যাই বহাৰ বহি মানে পইচাৰ কথা মই লেফ্ট ছাইডত মানে চিটত থৈছোঁ আৰু ৰাইট ছাইডে মই বহি গাড়ীখন বেক কৰবা লওঁতে একজন মানুহে কৈছে কি আপোনাক কিবা কি ক'লা মই ঠিক বুজি নাপালোঁ তাৰপিছত গাড়ীৰ পৰা মই নামি মই টায়াৰটো পামচাৰ বুলি ক'লা নেকি না কিয়ে যাই চাওঁ যে তাতে 10 টকা লোত মানে মোটামুটি 70 টকামান পইচা পৰি আছে পৰি থকাৰ পিছত মই বোলো কি হ'ল পইচা এটা দিওঁ বাটলি আনি মই মোৰ পইচা নহয় যি নহওক তাতে থৈ দিলোঁ আৰু গাড়ীৰ ভিতৰত থৈ যে মই গাড়ীখন বেক কৰবালোঁ ইফালে দৰ্জাখন তাৰমানে খোলা আছে খোলা মানে একদম হেৰি নহয় এনেই হেৰি কৰি থৈ দিছে যে বেক কৰবালোঁ দৰ্জাখন খোলা গেল খোলা যোৱাৰ লগে লগে মই আৰু দৰ্জাখন খোলা খোলা টান মাৰি চাওঁতে বাহু পইচাটো নাই মোৰ পি জি বেংকৰ পৰা আসাম গ্ৰামীণ বিকাশ বেংক বিশেষ মানে কিবা মই ঘৰৰ কাম কৰি আছোঁ আৰু মোৰ তাতে কিবা এটা হেৰি অৰ্ডাৰৰ কাম কৰি আছোঁ তাতে কৰ্মচাৰীবিলাকক পইচা দিব লগা আছোঁ আজি মোৰ তাৰমানে একমাহ ধৰি মই কৰ্মচাৰীক পইচা দিয়া নাই মই তাতে 15-20 চলি কাম কৰি আছে মোৰ তাতে তাহাৰ পইচা দিব নাই পইচা হৈছে গোটেই পইচাটো দি দিব লাগে সেই হিচাপতে গাড়ীৰ ওচৰত এজন সৰু একজন মানুহ আহিছিলে মানুহজন মানে মানে লেবাৰ টাইপৰ আৰু মানে একদম মানে মস্ত এটা হেৰি নহয় হাই ফাই মানুহ নহয় এখন হাতত বেগো লৈ আছে তেখেতে যিটো ক'লাগে পইচা পৰি আছে বুলি অন্তৰ্ধান হৈছে তেওঁক দেখাই নাপালোঁ এছাহাৰ দাখিল কৰিব আহিছোঁ মই নিশ্চয় বেংকৰ পৰা ফ'ল' কৰিব বেংকৰ পৰা ফ'ল' কৰিছে আসাম গ্ৰামীণ বিকাশ বেংক 5 লাখ আছিল মই ঘৰৰো কাম কৰি আছোঁ ইফালে কৰ্মচাৰীবিলাকক দিব লাগে পইচা এনেন কৰি একমাহ ধৰি মই তাত পইচা দিব পৰা নাই সোণ দাস